hello everyone. Welcome once again to my YouTube channel Database System. So as I promised yesterday, so আজি আমি এই ভিডিওটোত BSc second semester যিখন calculus paper আছে তাৰ second part টো আমি ইয়াতে second part টো যিখিনি 2 marks question আছে তো সেই 2 marks question খিনি আমি ডিসকাস কৰিম ঠিক আছে সো তোমালোকে ভিডিওটো ভালকে চাবা আৰু যদি কিবা ডাউট থাকে কমেন্ট সেকশনত তোমালোকে কমেন্ট কৰি মোক জনাবা ঠিক আছে তো without wasting time, so let's start with the first question. The first question to ki dia ase ami sai lo 2 marks or thik ase. So question number 2a 2a thik ase. So first question to amak eta limit ulabo dise, so find, so limit, so x approaches to minus infinity thik ase. So 4x cube minus x divided by amak ulabo dise 2x cube minus 5. So here value to ulabo dise. So look at the solution. Here we can deal koribo paru. So limit x approaches to minus infinity. So 4x cube minus x divided by 2x cube. So minus 5 আছে. So it minus infinity by infinity minus infinity form আহিল. ঠিক আছে? So ultimately আমি infinity by infinity form পাম. So এটো এটা indeterminate form হয়. তো তাৰ বাবে আমি কৰিব লাগিব কি solve ইয়াতে যেটো given function আছে তো তাৰ অলপ মডিফিকেশনৰ দৰকাৰ তো ইয়াতে আমি কি কৰিম চোৱা ভালকে ইয়াতে x কিউব টো কমন লম ঠিক আছে নিউমাৰেটৰ আৰু ডিনোমিনেটৰ তো x কিউব টো যদি আমি কমন লওঁ ইয়াত কিমান পাম সো 4 minus so 1 by x square then divided by 2 minus 5 by x cube. So as x approaches to minus infinity, so 1 by x square approaches to 0 and 5 by x cube also approaches to 0 ঠিক আছে গতি ইয়াতে আমি পাম ভ্যালুটো কিমান পাম so 4 by 2 so ultimately ইয়াৰ পৰা পাম আমি 2 so which is the required answer ঠিক আছে তো next আমি প্ৰবলেমলৈ যাওঁ তো ফাৰ্স্ট প্ৰবলেমটো আই হোপ তোমালোকে বুজি পাইছা তো নেক্সট কোৱেশ্চনটো কি দি আছে আমি চাই লওঁ কোৱেশ্চন নম্বৰ 2b দিয়া আছে কি if a function so এটা function দিয়া আছে so function to ki dia ase so f of x equal to so এটা step function dia ase ঠিক আছে তো k x square x is less than equal to 2 তো first step to ki dia ase so if the value of x is less than equal to 2 ঠিক আছে তো that means eto ki mean korise jeti x or value to so minus infinity pura so close at 2 তো এই ইন্টারভ্যাল তো minus infinity পর 2 ভিতর যদি লাই করে এটা তার ভ্যালু টু কি হয় kx স্কয়ার then twice x plus কি হবো বলি দি আছে k হবো if x is greater than 2 that means x or value to যদি x belongs to open at 2 and open at infinity so in the interval to lie করে that means if the value of x lies in the open interval 2 infinity তেতিয়া হলে ফাংশনটো ভ্যালু কি হয় so twice x plus k হয় বলি দি আছে তো ইয়াতে কি দিয়া আছে if this function is continuous everywhere so is continuous everywhere বলি দিয়া আছে then find কি উলিয়াব দিছে the value of k ঠিক আছে so our value of k to ulabo dis jodi function to continuous everywhere so continuous everywhere means so it is continuous at every real number ঠিক আছে so প্ৰত্যেকটো real number প্ৰত্যেকটো point ote ঠিক আছে set of real number প্ৰত্যেকটো point ote কি হ'ব so the function will be continuous so since it is continuous everywhere তো মই সহজ সৰল ভাবে তোমালোক বুজাই দিছো তো এটো মিনিং তো so ইয়াৰ আৰু ডিটেইলস যদি তোমালোকে জানিব মন যায় মই কৈছোৱে যে টিউশন ক্লাস যিবোৰ আছে তো স্টার্ট হৈ গৈছে তো টিউশন বেচ এটা এবাৰ স্টার্ট কৰিছো ঠিক আছে টিউশন বেচ এটা স্টার্ট কৰিছো for 2025 session 2025 to 2026 session so তোমালোকে সেই টিউশন গ্ৰুপটো জয়েন হ'ব পাৰিবা so অলৰেডি 2-3 জন ষ্টুডেন্ট জয়েন হৈছে আৰু যদি জয়েন কৰিব মন আছে মই আগতেও কৈছো যে তোমালোকে
যেটো কন্টেক্ট নাম্বাৰ হয় মোৰ 8638568671 নম্বৰত তোমালোকে কন্টেক্ট কৰি তোমালোকে জয়েন কৰিব পাৰিবা ঠিক আছে তো সোনকালে পলম নকৰি জয়েন কৰি ৰাখিবা তো পিছত সিট ফুল হৈ গ'লে জয়েন কৰাত অসুবিধা হ'ব গতিকে তোমালোকে সোনকালৰ ভিতৰত ট্ৰাই কৰিবা যাতে জয়েন কৰিব পাৰা ঠিক আছে চ' তাত আৰু মই ডিটেইলছ ধুনীয়াকৈ বুজাম বস্তুবোৰ চ' এটা ভিডিঅ'ত ইমানখিনি ক্লিয়াৰলি বুজাবলৈ টাইম বহুত কমি যায় তো কম হয় গতিকে তোমালোকক মই কৈছোঁ যে গ্ৰুপবিলাকত জইন কৰিবা টিউশ্যন গ্ৰুপত তাত মই ধুনীয়াকৈ ডিটেইলছ তোমালোকক জনাম ঠিক আছে তো ইয়াৰ সলিউশ্যনটো কেনেকুৱা হ'ব এতিয়া ইয়াতে দিয়া আছে যে কণ্টিনিউৱাছ এভৰিৱেৰ ডেট মিনছ ইট ইজ কণ্টিনিউৱাছ এট এভৰি পইণ্ট তো কণ্টিনিউৱাছ এট এভৰি পইণ্ট যদি হয় যদি আমি এটা পইণ্ট ছাপ'জ লৈ লওঁ লেট লেট আমি কনচিডাৰ কৰি দ্য ফাংচন ইজ that the function is continuous as continuous at x equal to 2 বুলি ধৰিলোঁ ঠিক আছে তেতিয়াহ'লে কি হ'ব যে আমি যিটো ডেফিনেশ্যন পঢ়িছোঁ কণ্টিনিউৱাছ ফাংচনৰ ঠিক কি হ'ব চ' লেফ্ট হেণ্ড লিমিট ডেট ইজ চ' লিমিট এক্স এপ্ৰ'চেছ টু নিগেটিভ এফ অফ এক্স তো এক্স টেন্স টু টু নিগেটিভ মিনছ এক্স ইজ লেছ দেন টু বেচিকেলি ঠিক আছে তো এইটো মেইন কৰিছে ডেট মিনছ এক্স ইজ এপ্ৰ'চেছ টু এ নাম্বাৰ হুইচ ইজ লেছ দেন টু সে তুমি যদি ক'ব বিচাৰা 1.999 ঠিক আছে then right hand limit so limit x approaches to 2 so by the definition 2 plus that means x is approaches to a number which is greater than 2 fx and value of the function at the point 2 equal হ'ব ঠিক আছে যদি আমি কন্টিনিউয়াস বুলি লওঁ দিয়া আছে কন্টিনিউয়াস এভৰিৱেৰ গতিকে আমি এনেকৈ ল'ব পাৰোঁ ইয়াত কোনো প্ৰব্লেম নাই so এই ডেফিনেশ্যনটো যদি ইউজ কৰোঁ so লেফ্ট হেণ্ড লিমিটৰ ভেলুটো কি হ'ব যদি x is approaches to a number which is less than 2 ঠিক আছে এতিয়া ইয়াত ফাংচনেল ভ্যালুটো কি হ'ব তো স্টেপ ফাংচনটোৰ পৰা ডেফিনেশ্যনৰ পৰা পাম সো ইয়াত ফাংচনেল ভ্যালুটো kx স্কয়াৰ সো ইয়াত পুট কৰোঁ যদি আমি কিমান পাম তো 4 k পাম ঠিক আছে then limit x approaches to 2 plus f of x that means x is approaches to a number which is greater than 2 that means তো x is যদি greater than হয় তো ফাংচনটোৰ যেটো ফাংচনেল ভ্যালু হয় 2x plus k হয় সো ইয়াত আমি লিমিটৰ ভ্যালুটো যদি পুট কৰোঁ ইয়াত আমি পাম কি 4 plus k then value of the function at the point 2 then at x equal to 2 functional value কিমান হয় so ইয়াতে equality ইয়াত আছে গতিকে ফাংচনটোৰ functional value হ'ব kx squared that is 4k ঠিক আছে ওকে so আমি ইয়াৰ পৰা যিকোনো এটা পেয়াৰ লৈ লৈছো তো সাপোজ 4 plus k equal to আমি 4k লৈ লৈছো so ইয়াৰ পৰা তোমালোকে যদি k ভ্যালুটো ফাইন্ড আউট কৰা so এই কোৱেশ্চনটো লৈছো এই পাৰ্টটো যদি লওঁ ইয়াৰ পৰা আমি কি পাম so 3k equal to আমি পাম 4 ঠিক আছে ইয়াৰ পৰা k ভ্যালুটো পাম আমি 4/3 so which is the required answer in this way you can solve this problem ঠিক আছে so let's proceed to the next problem তো next problem তো কি দিয়া আছে seed দিয়া আছে তো state the squeeze theorem তো ইয়াতে স্টেটমেন্টটো লিখিব দিছে ঠিক আছে so question to দিয়া আছে question number 2 seed দিয়া আছে state the কি দিয়া আছে চাই লোৱা state the squeezing theorem to limitor লগত associated হয় so squeezing theorem state the squeezing theorem for the function sandwich theorem বুলিও কোৱা হয় তোমালোকে জানাই nh ঠিক আছে তো স্টেটমেন্টটো কেনেকুৱা ধৰণৰ হয় তোমালোকে জানা squeezing theorem or statementটো তোমালোকে চাই লোৱা okay so let us write the statement to swap so let fx gx sorry gx hx be functions defined on an
open interval, open interval, interval containing a except possibly at, except possibly at a itself if e হয়, so এই কন্ডিশনটো চোৱা fx is less than equal to gx is less than equal to hx, so for all x near a n e হয় চোৱা, so limit x approaches to a f of x equal to, so limit x approaches to a hx equal to যদি suppose say l হয় তেনেহলে কি জানা তোমালোকে, so এই ফাংশনটোৰ লিমিটটো যদি এটা পাৰ্টিকুলাৰ ৰিয়েল নাম্বাৰ l লৈ এপ্ৰোচ কৰা যেন পাওঁ তেনেহলে ইয়াৰ ক্ষেত্ৰত আমি কি কনক্লুজন দিব পাৰো, then the limit of the function gx also approaches to this real number, that is l. ঠিক আছে, so this is the statement of the squeezing theorem for the given function f, g and h. Now let's proceed to the next question, question number d. Question number d কি দিয়া আছে, so if y equal to e to the power a sine inverse of x, ঠিক আছে, then prove that, then prove that, so এই প্ৰবলেমটো মই সলভ কৰি পালো, যে এইটো এটা প্ৰিন্টিং মিস্টেক এটা আছে, তোমালোকে গম পাবা সলভ কৰাৰ লগে লগে মই, ঠিক আছে, prove that কি কৰিব দিছে যে 1 minus x square whole square y2 minus x y1 minus a y square ভ্যালুটো দেখাব দিছে ইকুয়াল টু 0 বুলি দেখাব দিছে, ঠিক আছে, সো এনেকুৱা টাইপৰ প্ৰবলেম তোমালোকে হাই সেকেন্ডাৰীটো কৰি আহিছা, সো নিশ্চয় তোমালোকৰ কোনো ধৰণৰ প্ৰবলেম নহয় সলভ কৰোতে। সো গিভেন কি দিয়া আছে, সো আমাক গিভেন দিয়া আছে ফাংশনটো কি দিয়া আছে, গিভেন y ইকুয়াল টু e টু দি পাৱাৰ a sin ইনভাৰ্স অফ আমাক x দিয়া আছে, ঠিক আছে, তো আমি ইয়াৰ যদি ফাৰ্স্ট ডেৰিভেটিভ লওঁ, সো ভ্যালুটো কি পাম, তো ডিফাৰেন্সিয়েটিং দিস ফাংশন উইথ ৰেসপেক্ট টু x যদি আমি কৰো কিমান পাম ইয়াতে, সো ই এক্সপোনেনশিয়েল ফাংশনৰ ডিফাৰেন্সিয়েশন সো সেমে থাকে, ৰিজাল্টটো e টু দি পাৱাৰ x এ থাকে, বাট ইয়াতে কম্পোজিশন অফ ফাংশন হিচাপে আছে, তো বাই ইউজিং দ্য চেইন রুল অফ কম্পোজিশন অফ ফাংশন ইয়াতে আমি আকৌ a sin inverse কো আমি কি কৰিব লাগিব, ডিফাৰেন্সিয়েট কৰিব লাগিব, তো ইয়াক ডিফাৰেন্সিয়েট কৰিলে পাম কি a sin inverse x ৰ ডিফাৰেন্সিয়েশন কিমান হয়, সো স্কয়াৰ ৰুট অফ 1 minus x স্কয়াৰ, ঠিক আছে, এতিয়া 1 স্কয়াৰ ৰুট অফ 1 minus x এর বোথ সাইডে যদি আমি মাল্টিপ্লাই কৰি দিও, তো আমি কিমান পাম, সো y1 into square root of 1 minus x square, then a e to the power a sin inverse of x পাম, ঠিক আছে, সো এতিয়া সোৱা তোমালোকে, সো y1 ইয়াতে square root of 1 minus x square লিখি লৈছো, then a, সো a ভ্যালুটো কি হয়, সো a ভ্যালুটো আমি জানো, সো ইট ইজ গিভেন এজ y, সো ইয়াৰ জায়গাত আমি y ৰিপ্লেস কৰিম, এটা আমি বোথ সাইডে স্কয়াৰ কৰিম, ঠিক আছে, তো বোথ সাইডে স্কয়াৰ কৰিলে, সো আমাৰ অলপ সিম্পলিফাই কৰি ললে আমাৰ ডিফাৰেন্সিয়েশন কৰা নেক্সট ডেৰিভেটিভটো যি হয়, ইয়াত y2 যেটো প্ৰেজেন্ট আছে, তো এইটো আমাক ক্যালকুলেট কৰাত সুবিধা হ'ব, গতিকে স্কয়াৰ কৰি ললে, তো y1 স্কয়াৰ কিমান পাম আমি 1 minus x square, ঠিক আছে, আৰু রাইট হ্যান্ড সাইডে কিমান পাম a square y square পাম, ঠিক আছে, now again differentiating with respect to x, now again differentiating মই লিখা নাই, তোমালোকে লিখিবা ভালকে পৰীক্ষাত, তো again differentiating with respect to x আমি কিমান পাম, সো ইয়াতে প্রোডাক্ট অফ টু ফাংশন হিচাপে আছে, গতিকে আমি চেইন রুল ইউজ কৰিম, তো আমি ফার্স্ট লিখি ললো y1 স্কয়ার, দেন 1 minus y x স্কয়ার ডিফারেন্সিয়েশন কিমান হ'ব minus twice x হ'ব, রাইট, then plus, so 1 minus x square as it is থাকিল, তো y1 square differentiation কিমান হ'ব twice y1 then y2 হ'ব, then right hand side of differentiation কৰিলে কিমান পাম y a square twice y y1, এটা তোমালোকে লক্ষ্য কৰিছে যে both সাইডৰ পৰা আমি 2y1 এটা আমি কি কৰিব পাৰো, ক্যান্সেল কৰিব পাৰো, রাইট, ভালকে যদি অবজার্ভ কৰা দেখিবা, ঠিক আছে, তো 2y1 এটা ক্যান্সেল কৰিলে আমি কিমান পাম minus x y1 পাম, then plus 1 minus x square y2 পাম, and right hand side পাম আমি কি a square আমি y পাম, তো ইখিনি অলপ ফার্দার সিম্পলিফাই কৰি যদি আমি লিখো, তো আলটিমেটলি কিমান পাম, সো 1 minus x square y2 then minus x y1 minus a square y equal to 0, so this is the proof of this statement, ঠিক আছে, আমাক যেটো প্রুফ কৰিব দিছে, তো
তো এই প্ৰুফটো পাই গ'লো বাট এতিয়া তোমালোকে অবজাৰ্ভ কৰিছানে ইয়াতে স্কোৱাৰ এটা এক্সট্ৰাকে দি আছিলে কুৱেশ্যন পেপাৰত তো হুইচ ইজ ৰং এইটো দিব নালাগিছিলে বাই প্ৰিণ্টিং মিষ্টেক চাগে হৈছে তেনেকুৱা তো তোমালোকে সলভ কৰিলে গম পাবা ভালকৈ সলভ কৰি চাবা চ' মোৰ লগত আনচাৰটো মেটচ কৰিছে নে নাই মোক জনাবা চ' লেটছ প্ৰচিড টু দ্য নেক্সট কুৱেশ্যন তো কুৱেশ্যন নম্বৰ ই আছে তো কুৱেশ্যন নম্বৰ ইটো কি দিয়া আছে আমি চাই লওঁ ঠিক আছে কুৱেশ্যন নম্বৰ ই দিয়া আছে 2 ই দিয়া আছে কি তো এটা ইন্টিগ্ৰেশ্যন সলভ কৰিব দিছে চ' ইভালুৱেট দিছ ইন্টিগ্ৰেশ্যন integration কি দি আছে integration 0 to a solve কৰিব দিছে integration 0 to a x to the power 4 divided by square root of a square minus x square dx ইয়াক solve কৰিব দিছে so let's solve it okay so look at the solution so given integration is what 0 to a x to the power 4 divided by a square minus x square dx right so এতিয়া তোমালোকে যদি ভালকে অবজাৰ্ভ কৰা so এই ইন্টিগ্ৰেশনটো অলপ আমি বা মডিফাই কৰিব পাৰো কেনেকৈ চোৱাচোন so তাৰ বাবে আমি সাবস্টিটিউশন টেকনিক এটা ইউজ কৰিম ইয়াতে let x square equal to আমি ধৰি লওঁ suppose sorry x equal to আমি ধৰি লওঁ কি ধৰি লওঁ a cos theta ধৰি লওঁ তেতিয়া আমি যদি ডিফাৰেন্সিয়েট কৰো so dx ৰ ভ্যালুটো কিমান পাম minus a sin theta d theta পাম এতিয়া সো সাবস্টিটিউশন টেকনিক যে যেটো ইউজ কৰিছো ইয়াতে সলভ কৰিব গতিকে আমি লিমিটটো চেঞ্জ কৰিব লাগিব বাই ইউজিং দিস সাবস্টিটিউশন টেকনিক so when সোয়া ভালকে মন কৰিবা when x equal to 0 তো a cos theta will be equal to 0 তো ইয়াৰ পৰা theta ভ্যালুটো কিমান পাবা তো value of theta will be pi by 2 ঠিক আছে again so when x equal to আমি যদি a লওঁ then by putting this value in this equation তো আমি কিমান পাম a equal to a cos theta so ইয়াৰ পৰা cos theta equal to কিমান পাম this imply what the value of cos theta will be equal to so 1 in this case what we will have to theta will be equal to কিমান পাম আমি 0 পাম right so I hope সবে বুজি পাইছে কিবা যদি ডাউট আছে কমেন্ট সেকশনত কমেন্ট কৰি জানিবা so আমি লিমিট অফ ইন্টিগ্ৰেশন টু চেঞ্জ হ'ব so 0 জায়গাত আমি লিখিম কি pi by 2 যেহেতু আমি এটা বেলেগ এটা প্যাৰামিটাৰ ইন্ট্ৰোডিউস কৰিছো ইয়াতে তো pi by 2 তো কি হ'ব 0 হ'ব আৰু x to the power 4 জায়গাত আমি কি লিখিম যেহেতু আমি এজিউম কৰিছো x equal to a cos theta গতিকে a to the power 4 cos to the power 4 theta হ'ব আৰু dx ৰ জায়গাত আমি লিখিম কি so minus a sin theta d theta লিখিম আৰু তলত চোৱা তো স্কয়াৰ ৰুট অফ so এই ভ্যালুটো যদি আমি উলিয়াই লওঁ তো স্কয়াৰ ৰুট অফ a square minus x square ভ্যালুটো কিমান হ'ব so I hope তোমালোকে বুজি পাইছা a square minus x square ভ্যালুটো কিমান হ'ব a square cos square theta so ইয়াৰ পৰা তোমালোকে গম পাবা a টো বাহিৰত আহিব আৰু 1 minus cos square theta ৰ জায়গাত পাম আমি sin square theta তো আমি পাম a sin theta বেসিক্যালি পাম তো ডিভাইডেড বাই ডিনোমিনেটৰ কি আহিব a sin theta so এই a sin theta টো ওপৰৰ a sin theta লগত ক্যান্সেল যাব so আলটিমেটলি আমি ইন্টিগ্ৰেশন টো পাম গৈ কি ফাইনাল ইন্টিগ্ৰেশন টো minus pi by 2 to 0 a to the power 4 cos to the power 4 theta d theta আৰু এই ভ্যালুটো চোৱা so property of integration যদি লগাও definite integral so minus to অতৰাই দিলে limit of integration to change হৈ যাব 0 to pi by 2 হ'ব a to the power 4 to বাহিৰত আহি যাব integration কাৰণ এইটো constant হয় so cos to the power 4 theta d theta হৈ যাব so এই প্ৰবলেমটো আমি সলভ কৰিবৰ বাবে আমি কি কৰিম so by the help of reduction formula so reduction formula use লম ঠিক আছে তো ৰিডাকশন ফৰ্মুলা যদি আমি ইউজ কৰো ইয়াতে আমি জানো যে ইন্টিগ্ৰেশন 0 to pi by 2 cos to the power n theta d theta ইয়াৰ দুটা ভ্যালু পাও so depending on the value of n so if n is even যদি n to even হয় so even হলে ইয়াৰ ভ্যালুটো কি হয় আমি জানো যে n minus 1 n minus 3 and so on 1 divided by n into n minus 2 n minus 4 and so on up to 2 ঠিক আছে আৰু ইয়াতে pi by 2 এটা ইনটু হ'ব ইভেন হলে ঠিক আছে আৰু যদি অড হয় ইয়া ভ্যালুটো জানো n minus 1 n minus 3 so on 1 divided by so n into n minus 2 n minus 4 so on 2 so ইয়াতে pi by 2 to multiply নহয় if n is odd because এইখিনি তোমালোকে পঢ়িছা so এই জাস্ট ফৰ্মুলাটো আমি ইউজ কৰি আমি এই ভ্যালুটো উলিয়াম so 0 to pi by 2 cos to the power 4 theta
টি থিটা, যিহেতু তোমালোকে গম পাইছে ইয়াতে থিটা ভেলুটো সৰি এনৰ ভেলুটো ইয়াতে কিমান হয় 4 হয়, গতিকে ইয়াতে আৰু যিটো এটা ইভেন নাম্বাৰ, গতিকে আমি এই পাৰ্টটো ইউজ কৰি আমি সলভ কৰিম, ঠিক আছে। হেল্ল', চ' আমি ইয়াতে চোৱা cos টু দি পাৱাৰ n থিটা d থিটা, চ' এইটো ইউজ কৰি এই ফৰ্মুলাটো ইউজ কৰি এনৰ ভেলুটো যিহেতু 4 হয়, চ' ইয়াতে আমি পাম কি, চ' এই ফাৰ্ষ্ট পাৰ্টটো ইউজ কৰিম ইয়াতে, চ' পুট কৰিম, চ' 4 minus 1 and 4 minus 3, চ' ইয়াৰ পাছত আৰু যাব নালাগে, 0 বনি যাব, যিহেতু 4 মাইনাছ যদি আমি 5 কৰি দিওঁ তো মাইনাছত আহিব, সৰি মাইনাছত আহিব, গতিকে আমি লোৱাৰ দৰকাৰ নাই। চ' আমি এই পাৰ্টটোলৈকে ল'লে হৈ গ'ল। দেন ইয়াত নেক্সট ডিভাইডেড বাই কি আহিব, চ' 4 দেন 4 minus 2, এগেইন ইয়াত 4 minus 4 কৰা দৰকাৰ নাই, 0 বনি যাব, যিহেতু আনডিফাইন হৈ যাব, তো পাই বাই 2 লিখিম ইয়াতে ইনটু পাই বাই 2, চ' ইয়াতে আমি পাম কি, চ' 4 minus 1 3 হ'ব, 4 minus 3 1 হ'ব, চ' ডিভাইডেড বাই 4 ইনটু 2 হ'ব, চ' পাই বাই 2, ডেট মিনছ আমি পাম কিমান 3 পাই বাই আমি আল্টিমেটলি 16 পাম, ঠিক আছে। চ' এই ভেলুটো যদি যিটো ইণ্টিগ্ৰেশ্যন আছিলে আমি ইয়াতে পুট কৰোঁ, চ' আল্টিমেটলি চ' এই ইণ্টিগ্ৰেশ্যনটোৰ ভেলুটো পামগৈ কিমান, a to the power 4 3 pi by 16, which is the required answer. So in this way you can solve this. So now let's proceed to the next problem. Question number আমি F4 লৈ গুচি যাওঁ। F4 কি দিয়া আছে আমি চাই লওঁ। Question number F4 দিয়া আছে Rolle's theorem related এটা problem। তো কি কৰিব দিছে, verify Rolle's theorem, verify Rolle's theorem for the function so f of x equal to কি হয়, x square plus 1, so in the interval কি দিয়া আছে -1, 1. So look at the solution. এতিয়া তোমালোকে এই Rolle's theorem টো এই পাৰ্টিকুলাৰ ফাংচনটো বাবে তোমালোকে যদি ভেৰিফাই কৰিব লগা হয়, তোমাৰ Rolle's theorem টো জানিব লাগিব। তো Rolle's theorem ষ্টেটমেন্টটো তোমালোকে নিশ্চয় জানা। So কি হয়, তো ফাৰ্স্ট আমি লিখি লওঁ, ঠিক আছে, Rolle's theorem ষ্টেটমেন্টটো, তাৰপিছত আমি ভেৰিফিকেশনটো ধুনীয়াকৈ কৰিম, ঠিক আছে। So what the Rolle's theorem says, so let fx be a function be defined, suppose on a closed interval say a comma b, ঠিক আছে। সো এটা আমি আরবিট্রারি ইন্টারভেল লৈ আছো ইয়াতে, ঠিক আছে। দেন Rolle's theorem, so then the Rolle's theorem applies, apply কৰিব পাৰো if and only if কেতিয়া, সো আমি Rolle's theorem তো এপ্লাই কেতিয়া কৰিব পাৰো, ঠিক আছে। দেখো, so f is continuous on যদি closed or interval a b হয়, then so f is যদি differentiable হয়, ঠিক আছে, তো differentiable on যদি open interval a b হয়, so তিনিটা কন্ডিশন আছে। Third condition is what, যদি f of a equal to n point of functional value to the equal হয়, then কি হয়, so if three conditions are satisfied, এই তিনিটা কন্ডিশনে যদি satisfied হয়, then there exists at least one c which is belongs to the open interval a b such that f dash c equal to 0 হয়। so আমি এই থিওৰামটো ইয়াতে ইউজ কৰি পেলাই কি কৰিম, so ইয়াতে এই থিওৰামটো ষ্টেটমেন্ট কিটা আমি লৈ পেলাই কি এই ফাংচনটোৰ বাবে Rolle's theorem টো ভেৰিফাই হৈছে নে আমি চেক কৰিম on this interval -1 and 1, ঠিক আছে। so কেনেকৈ কৰিম চোৱা, তো ফার্স্ট কন্ডিশন to কি satisfy হ'ব লাগে, the function should be continuous on the closed interval ab, so ইয়াতে interval to given interval is what, so here given interval is -1, 1, that is a equal to -1 দিয়া আছে, b equal to 1 দিয়া আছে, and given function is
Given function is what? Given function fx is equal to x square plus 1. এটা তোমালোকে এটা কথা জনা হাই সেকেন্ডাৰীটো ভালকে পঢ়ি আছে এইবিলাক ডিটেইলছ জানাই সো এটা যদি আমি পলিনোমিয়েল ফাংশন দিয়া থাকে আমি জানো যে এভৰি পলিনোমিয়েল ফাংশন ইজ কন্টিনিউয়াস এভৰিৱেৰ ঠিক আছে যিকোনো ইন্টাৰভেলতে ফাংশনটো কন্টিনিউয়াস হ'ব ঠিক আছে সো আমি ইয়াৰ পৰা কনক্লুজন কি দিব পাৰো যে সিন্স ফাৰ্স্ট কন্ডিশনটো ইয়াতে স্যাটিসফাই হৈ আছে সিন্স fx equal to x square plus 1 is polynomial ঠিক আছে polynomial and all polynomial all polynomials are কি হয় continuous হয় are continuous everywhere so including so minus 1 comma 1 ঠিক আছে so ইয়াৰ পৰা আমি কি কম পাইছো যে এটো কন্টিনিউয়াস হ'বই so every polynomial যেহেতু continuous হয় so the given function f of x equal to x square plus 1 will be also continuous in this closed interval minus 1 so আমি first condition to যেটো satisfy কৰা দেখাব লাগে so এটো ডান হৈ গৈছে যে function should be continuous on the closed interval given closed interval so next condition লৈ যাও এটা সোয়া so being a polynomial function so it is also differentiable everywhere হয় না নাই so সেই কথাটো আমি ইয়াতে লিখিব লাগিব again fx equal to x square plus since দৰকাৰ নাই ইয়াতে তোমালোকে condition to satisfy কৰা দেখালে হৈ গল is polynomial and all polynomials are differentiable এনেকে লিখিবা এবাৰ differentiable ঠিক আছে everywhere including the open interval minus 1 comma 1 so next condition to কি দেখাব লাগে minus 1 comma 1 ত open interval differentiable দেখাব লাগে যেহেতু polynomial function হয় ঠিক আছে so it is differentiable everywhere গটিকে এই interval to definitely differentiable হ'ব এটা আমি কি দেখাব লাগে function to end point কিটাত equal হয় না নহয় দেখাব লাগে so আমি end point কিটা পাইছো কি a equal to পাইছো -1 so আমি f of -1 ৰ ভ্যালু উলিয়াও তো যেহেতু function to given function to f of x equal to x square plus 1 হয় তো ইয়াতে কিমান হ'ব -1 whole square plus 1 ultimately আমি ইয়াতে 2 পাম again b equal to কি দি আছে 1 দি আছে f of 1 ৰ ভ্যালু to again কিমান হ'ব 2 হ'ব so therefore so f of -1 ইয়াৰ পৰা কনক্লুজন দিব পাৰো f of -1 equal to f of 1 ঠিক আছে so তিনিটা কন্ডিশনে satisfy হৈ গৈছে so therefore there exists at least one c belongs to the open interval -1 comma 1 such that আমি এবাৰ কনক্লুজন দিব পাৰো f dash c equal to 0 হ'ব ঠিক আছে তো আমি ফার্স্ট f dash x কো ক্যালকুলেট কৰিলো তো twice x হ'ব ঠিক আছে তো f dash c equal to 0 আমি পুট কৰি চাও তো twice c equal to 0 ইয়াৰ পৰা c equal to আমি 0 পাম since c to what belong কৰি আছে চোৱাচোন c equal to 0 which is clearly belongs to the open interval -1 comma 1 so therefore the Rolle's theorem is verified for the given function ঠিক আছে for the given function so I hope তোমালোকে problems খিনি ভালকে ডিটেইলছত বুজি পাইছা so কিবা যদি ডাউট থাকে তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা ঠিক আছে so আগতেও হেল্প কৰি আইছো এতিয়াও হেল্প কৰিছো ঠিক আছে সদায় হেল্প কৰি যাম তোমালোকক খালি তোমালোকে এটা বেয়া লাগে যে তোমালোকে এক্সামৰ টাইমতে ভিডিওছবোৰ চাবলৈ হয় আৰু এক্সামৰ টাইমতে তোমালোকে কোৱেশ্চনছ বিলাক দিয়া তো আগৰ পৰা কি কৰি থাকা তোমালোকে তো আগৰ পৰা তোমালোকে ভালকে ষ্টাডি কৰিব লাগে হয় নাই তোমালোকে তেতিয়া পিছত এক্সামৰ টাইমত কোনো গণ্ডগোলৰ সৃষ্টি নহয় গতিকে তোমালোক মই এটাই কথাই কম এটাই সাজেশন থাকিব তোমালোকে পঢ়া শুনা বিলাক আগৰ পৰাই কৰিবা ঠিক আছে এক্সামৰ টাইমতে বহুত কিবা কিবি চাই যাব পিছত কনফিউজন হ'ব নানা ধৰণৰ কনফিউজন পাবা তোমালোকে এক্সামত গৈ পেলাই কনসেপ্টছ বিলাক ক্লিয়াৰ নহ'ব মাৰ্কছ যেটো এক্সপেক্ট কৰা সেই এক্সপেক্টেড মাৰ্কছ নাপাবা তো বেয়া লাগিব পিছত ঠিক আছে গতিকে তোমালোকে ভালকে পঢ়া শুনা কৰি যোৱা সো এই ইউটিউব চেনেলটোৱে আগতেও হেল্প কৰি আহিছে তোমালোকক ঠিক আছে সো এতিয়াও হেল্প কৰি যাব খালি তোমালোকৰ কোঅপাৰেচন লাগে তো তোমালোকে কোঅপাৰেট কৰি যাবা ঠিক আছে আৰু লগৰ বন্ধু বান্ধৱীৰ লগত তো এই চেনেলটোৰ বিষয়ে জনাবা তো ইয়াতে ভালকে পঢ়াই থকা গৈছে তোমালোকে গম পাইছাই
আৰু টিউশ্যন ক্লাছেছৰ বাবে মই কৈছোঁ তোমালোকে কণ্টেক্ট কৰিবা। এটা নিউ বেটছ ষ্টাৰ্ট কৰি আছোঁ মই, এটা নিউ বেটছ ষ্টাৰ্ট কৰি আছোঁ, তোমালোকে তাতে জইন হ'ব পাৰিবা। চ' মই অলপ আগতে কণ্টেক্ট নম্বৰটো দিছোঁৱেই তোমালোকক, ঠিক আছে। অ'কে, চ' ডেটছ অল ফৰ টুডে। চ' উই উইল মিট ইন দ্য নেক্সট ভিডিঅ'। নেক্সট ভিডিঅ'টোত আমি আৰু বেছি মাৰ্কছ থকা প্ৰব্লেমছবিলাক আমি চল্ভ কৰিম। ত' ফাইনেলি আমি কুৱেশ্যন পেপাৰখন উইদিন এ শ্বৰ্ট টাইম আমি কমপ্লিট কৰি ল'ম, ঠিক আছে।